আঘাতর মাজতে বিসরা সুখবুর তাকর মরুভু পৃথিবী আমার জীবনে খাথর নতুন রং এধানি মরম ঘুখর হৃদয়ত প্রেমরা বাহন তোমাতে জীবন অনুপম চাঁদনি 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 তই ভাবিয়ে ভাল লাগিছে পাই লাহৰি তুমি কেতিয়া আহিবা লাহৰি মই আহিলু কোন মই আহিলু আই মৰিবি পাগল চুকুবাত আই আইঐ বনাইছে দেই বনাইছে পিছে উই পোকে কিমান দিন বা রাখে সেইটোহে আসল ব্যাকগ্রাউন্ড স্টোরি হব আর একটা বেয়া গন্ধ তুই খুব সোনকালে পাবি তোর এই জ্বলি যাওয়া জিয়েরর গাটোর গন্ধ পাবি এতিয়াও কৈছো তোক মা বাবা ভালে ভালে মদ এৰি দে নহলে কোনোবা দিনা মই তোক এৰি থৈ গুচি যাম কৈ দিছো বিচাৰি নাপাবি এই চান্দনি এই শুনচোন এই জাননি মই আজিৰ পৰা তোক কথা দিলো আজিৰ পৰা আৰু মই বেয়া বস্তু নাখাওঁ এই অৰ্জুনে মোক ভাটিলৈ চুচৰাই নিলেও মই নাযাওঁ কোন মই অৰ্জুন তই কেতিয়া আহিবি কেতিয়া আহিবি মই ভাবিয়ে আছিলো বল বাবা ৰাতিপুৱাই ৰাতিপুৱাই এই বাবা এই উঠ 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 ধনিকাই শুবলৈ দিয়াচোন এই ৰাতিপুৱা ৰাতিপুৱাই কি অশান্তি কৰি আছা ঐ এতিয়া শুবলৈ দিয়া সময় নহয় কিমান সময় হ'ল খবৰ আছে 12 বাজিব হ'লো তাই উঠ সোনকালে চাহ তাহ খাবিগৈ মই ঘৰ পাওঁগৈ আৰু হেৰি চৰবত ইয়াতে থৈ দিছোঁ খাবি ইমান নিমাওমা হৈ আছে ঘৰটোত এনেকুৱা নিমাওমা পৰিৱেশত মোৰ কিবা ভূতলৈ মনত পৰি যায় কোন আপুনি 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 কোন মই ধনীৰাম এইখন ঘৰৰ কাম কৰা মানুহ কিন্তু আপুনি মই মোৰ নামটো ডাইৰেক্ট ক'ব নোৱাৰি নামটো কোৱাৰ আগতে তুমি বেকগ্ৰাউণ্ড ষ্টৰিটো জানি ল'ব লাগিব আচলতে কি জানা হ'ব ভিতৰলৈ যা আপুনি ঘৰলৈ কিয় আহিলে একচুৱেলি মেম একাউণ্টছ এটা বুজি পোৱা নাই কি বুজা নাই
অফিসলৈ দেখোন আহিলোহেঁতেনি, তাতে বুজি ললোহেঁতেন। হয় মেম, এই একাউণ্টছটোৰ বেকগ্ৰাউণ্ড ষ্টৰিটো অলপ বেছি খেলিমেলি, চ' মই মেম। আৰে ফুকন, আপুনি ঘৰত যে চাচোন বাৰু এখেতৰ কাণ্ড, ঘৰলৈ বাৰু কিয় আহিব লাগে, কেনেবাকে যদি এওঁ গম পায়। মই কিন্তু গম পাই গ'লো। কি কি গম পালা ভাগিন? সেইটো মোৰ ৰুমত কোনে থৈছে? কি হ'ল মামা, মুখৰ মাত বন্ধ হৈ গ'ল যে? মানে মই মই বেয়া পোৱা নাই, মই নিজে নিজৰ লাইফটো শেষ কৰিব বিচাৰিছোঁ। তাতে যদি কোনোবাই সহায় কৰি দিয়ে মই কিয় বেয়া পাম? নে কি কয় মিছেছ বৰুৱা? এওঁৰ বেকগ্ৰাউণ্ডটো গম নাপালোঁ, কোনবা গুণ্ডা বদমাছ লম্ফট মদাহী ধেৰ তেল ভয় খুৱাই দিলা দেই। আচলতে কি জানা, গুণ্ডা বুলি ক'লে উইডাউট বেকগ্ৰাউণ্ড ষ্টৰি মই ভয় খাই যাওঁ। কাকো নক'বা, গুণ্ডা বুলি ক'লে মই ডেঞ্জাৰ বুলি ভাবোঁ। ইমান এটা বিশাল মানুহৰ ক্ষেত্ৰত এইটো লাজ লগা কথা দিয়াচোন। বিশাল শৰীৰটো কথা কোৱা নাই, মনটো কথা কৈছোঁ। ফুকন বুজি পালোঁ, আপুনি নোকোৱাকৈ মই আপুনি এই ফুকন বুলি কোৱা বেকগ্ৰাউণ্ড ষ্টৰিটো কিন্তু মই গম পাই গৈছোঁ। মই অতিৰিক্ত কথা কৈ মই একাউণ্টছৰ পৰা যে বহুত খৰচ কৰিছোঁ সেইটো কিন্তু মই বুজি পাই গৈছোঁ। আহোঁ, মোৰ নামটো এতিয়াই নকওঁ, পিছত কওঁ। বেকগ্ৰাউণ্ড ষ্টৰি এটা আছে আৰু এই ষ্টৰিটো নকৈ যদি নামটো মই ডাইৰেক্ট কওঁ আপুনি মোৰ বিষয়ে ভুল ধাৰণা এটা লৈ থাকিব পাৰে। কি মিছেছ বৰুৱা, এই বলিৰ পাঠাটো ক'ৰ পৰা পালে? মন কি হ'ল, খং উঠিছে? একো লাভ নাই, কাৰণ তোমালোকে ভালদৰে জানা তোমালোকৰ যিমান খং উঠে মই সিমান ৰং পাওঁ। বিকজ আই হেট ইউ অল মামা, থেংক ইউ ফৰ দিছ। ভণ্টি, আরে এইটো হিসাবে ইয়াত কেনেকে আহিল? গগন চাও খেলা। স্যার? অ গগন, একাউণ্টছত কোন আছে পঠাই দিয়া। স্যার গজেন্দা অহা নাই, নতুনজনহে আহিছে। নতুনকে এপইণ্টমেণ্ট হৈছে নেকি? স্যার আপুনি নাজানে নেকি? হ'ব যোৱা পঠাই দিয়া। স্যার মানুহজন কিন্তু অলপ বেলেগ। কি বেলেগ? মানে স্যার দেখিলে গম পাব মই মাতি দিছোঁ। হেল্ল' ক'ত আছা? আচ্ছা নতুন এপইণ্টমেণ্ট কোনে দিলে? হেল্ল' হেল্ল' মে আই কাম ইন ছাৰ? আহক বহক। এনেকে আছে যে সৰুকালৰে অভ্যাস। আপোনাৰ নামটো কি? মোৰ নামটো ডাইৰেক্ট ক'ব নোৱাৰি, নামটো কোৱাৰ আগতে মোৰ আপুনি বেকগ্ৰাউণ্ড ষ্টৰিটো জানি ল'ব লাগিব।
মই যেতিয়া আইৰ গৰ্ভত আছিলোঁ, আই আৰু পিতায়ে আশা কৰিছিল এজনী ধুনীয়া ছোৱালী। শুনিছেনে নাই আপুনি? শুনি আছো, কওক। তাক কিয় এৰিলে আপুনি? যিমান পইচা লাগে মই দিলোহেঁতেন আপোনাক, হা? কিয় এৰিলে তাক? আচলতে ভুলটো আপোনাৰ নহয়, প্ৰতিজন মানুহে এইটো ভুল কৰে। মানুহ যি চৰিত্ৰত, আনকো সেই একে চৰিত্ৰৰ বুলিয়েই ভাবে। মানে? মানেটো অতি সহজ, আপুনি বুজি পাইছে কিন্তু নুবুজাৰ ভাও ধৰিছে। আপুনি কি চৰিত্ৰৰ মানুহ, আপুনি কেনেকুৱা, সেয়া মই ভালদৰেই জানো। আপুনি হয়তো ভাবিছে আপুনি যিহেতু টকাৰ কাৰণে বিক্ৰী হৈ যায়, এই ইন্সপেক্টৰো বিক্ৰী হ'ব নে কি কয়? আপুনি হিমা চলাইছে কিন্তু। সীমা এটা সাধাৰণ ল'ৰাৰ এটা চৰত হস্পিটেলত পৰি থাকে। এতিয়া যদি আমাৰ সীমা দেখুৱাবলৈ যাওঁ, তেনেহ'লে গোটেই জীৱনটোৱে ষ্ট্ৰেছাৰত থাকিব লাগিব। মানে? দাস, আপুনি যে তলমূৰ কৰি বহি আছে না, যেতিয়া ভৰিত পৰি পৰি পইচা লৈছিলে তেতিয়ালৈ কি কৈছিলে আপুনি মোক? আপুনি মাত্ৰ ইংগিত এটা দিব, গোটেই চহৰৰ পুলিচ আপোনাৰ কাষত ঘেণ্টা। এতিয়াবোৰ কি নহয়? মানে দাস, চাকৰি আৰু চাকৰৰ মাজৰ পাৰ্থক্যটো বুজিবলৈ চেষ্টা কৰিব, আৰু সেইটো বুজি নোপোৱাৰ কাৰণে আজি আপুনি এওঁদৰে মানুহ এজনৰ ওচৰত তলমূৰ কৰিব লগা হৈছে। বাহ, ইন্সপেক্টৰে বহুত ওপৰত কথা কৈছে, পস্তাব আপোনালোকে, পস্তাব। দাস, এতিয়া তোমাৰ এতিয়া ঘৰৰ ছাতৰ কথা পাহৰি যোৱা, হাফৰ মাৰি দিয়া হাফৰ। দাস, মানুহে তলমূৰ দুটা কাৰণত কৰে, এটা শ্ৰদ্ধাত, আনটো নিজে কৰা কৰ্মৰ লাজত। আৰু নিজে কৰা কৰ্মৰ লাজৰ বাবে মানুহে নিজেই কষ্ট পায়। গতিকে নিজে কষ্ট নহবলৈ চেষ্টা কৰিব। অৱশ্যে আপুনি দেখোন মই এইখন ঠাণ্ড আহোঁতে ঠিকেই আছিল। অৱশ্যে আপুনি তেতিয়া হাৱিলদাৰ আছিল আৰু এতিয়া অফিচাৰ। ও ছাৰ, আপুনি যোৰাবাটৰ বিয়া এখনলৈ যাব লগা আছিল নহয়, নাযায় নেকি? এই কলিতা মহাশয় আহিল নহয়। ঠিক আছে দিয়ক, মই গৈ থাকোঁ, দেৰি নকৰোঁ। কিবা ইমাৰ্জেঞ্চি কেছ আহিলে মোলৈ ফোন কৰিব। চিন্তা নকৰিব ছাৰ, এই হাজৰিকা চিপাহী থাকোঁতে কিমান ছিৰিয়াছ কেছ লাইট হৈ যাব। কিতনে চিপাহী হে, হাজিৰ কৰো। হাজৰিকা, গৈছো ছাৰ। ওচৰতে চাওক, বান্দৰ মই, ভাল্লুক মই। বাবা, মই বাৰু মোক ভাল পাওঁনে? আগতে কৈছো, প্ৰমাণ দিব লাগে নেকি কোৱা? কি হ'ল? দিয়ক জোৰ দিয়ক।
ধন্যবাদ বোপাইহঁত, তোমালোক সুখী হোৱা। ভগৱানে তোমালোক দুয়ো সংসাৰ সুখৰ কৰক। খুৰা, আপুনি যেনেকুৱা ভাবিছে আমি তেনেকুৱা নহয়। আমি এইমাত্ৰহে দেখা দেখি হৈছো। হে, প্ৰথম দেখা দেখিৰ পৰাইতো আৰম্ভ হয়। আহক, আকৌ আমাৰ ধন্যবাদ। কি হল? আরে হল কি? নিজের মুখখনলে সব গোটেখন বান্দর যেন দেখিছে। চাও বাসন তো দিয়াচোন। ওই বাবা, তো ঘরলেকে যাকে যা, মই আজি ঘর পাহিমগে। মই যাম ধনিকাই। এ নালাগে ও, তই আমার ঘরলে গৈ ভাল নাপাবি নহয়। কিয়? তোমালোকর ঘরখন দুখিয়ার ঘর আর আমারখন ধনী। অকল বেৰ কেখনহে ধনী, মনবোৰ সিমানে দুখিয়া। কিন্তু তোমালোকর ঘরের মানুষের মনখিনি বহুত ধনী। তোমাক মই ভাল পাও ধনিকাই, কিন্তু আমার ঘরের মানুষখিনিক মই সিমানে ঘিন করো। নাপায়ও বাবা, তেনেকে কব নাপায়। এখনতো নিজের ঘর, নিজের মানুষ। প্রমাণ কি? মই সেইখন ঘরের রাতে খুব বলে সেইখন মোৰ ঘর নেকি? পুয়া উঠি সেইবোৰ মানুষের মুখ দেখো বলে সেইবোৰ মোৰ মানুষ নহয়, কেতিয়াও নহয়। সেইবোৰ মোৰ মানুষ নহয়। আই জাস্ট হেট দোজ বাস্টার্ডস। এই মনে মনে থাকো, মানুষবিলাকে চোয়া চুই করেছে। বান্দরের খেল চাই মজা লওয়া মানুষ এইবার। উচরটাই চাওক, বান্দর মই, ভাল লোক মই। বাবা, তুমি বাৰু মোক ভাল পাওনে? আগতে কৈছো, প্রমাণ দিব লাগে নেকি? কোৱা, মোক ভাল পাও যদি তই ঘরে যাগে, মই পখিলাক এই বজাকিটা দিয়ে আকৌ গুছি আহিম। হব দিয়া, ঘরলে যাও। কিন্তু ধনিকাই, তুমি মোটকে বেশি ভাল পাওয়া সেই পখিলাজনীক মোর বরক চাবলে মন গেছে। আপুনি মোক পখিলা বুলি মাতিলে যে? কিয়? আপোনাৰ নাম পখিলা নহয় জানো? পইচাকিটা খরচ নহল নহয় ঘুরাই দিবলে আহিলো, আৰু বজাৰ অলপ লৈ আহিছো। তোৰো যে কাম নাই আৰু ন বৰ্তা, সেইকেইটা পইচা মোক ঘূৰাই নালাগে, লগতে ৰাখি থৈ দে, পাগল এটাৰ পইচা। আৰু যদি নাৰাখো মন্দিৰত দান দি দিবি। কিনো কথাবিলাক কৈছো? এখেত কোন? এখেত নহয়, এইটো মোক বৰ্তাই দিয়া স্পেচিয়েল নাম। মোৰ আচল নাম হৈছে চান্দিনী, চান্দমাৰি চান্দিনী। চান্দমাৰিলৈ আহিলে চান্দিনী বুলি মাতিলে মোক পাই যাব, আহিব কেতিয়াবা। আৰু চান্দিনী বুলি মাতিলে মই বেয়াও নাপাওঁ।
আপুনি ইমান সোনকালে অফিচৰ পৰা আহিলে যে ঘড়ীটো চোৱা আঠটা বাজিল একচুৱেলি কামৰ হেঁচাত ইমান বিজি আছিলোঁ যে সেইটো কাৰণে গমেই নাপালোঁ সময় কিমান হ'ল তোমালোক দুটা অফিচত নাছিলা নেকি আমি মানে দাদাৰ কথা কৈছে নেকি মানে আমাৰ মাৰ্কেটিংটো অলপ উইক হৈছে চ' প্ৰব্লেমটো ক'ত আছিল সেইটোকে জানিবলৈ গৈছিলোঁ গম পালা কি নহয় মানে প্ৰব্লেমটো ক'ত হৈছে নহয় মানে আৰু ওৱান উইকমান লাগিব আচ্ছা মই অলপ ফ্ৰেছ হৈ লওঁ এই লাহৰি ফুকন ক'ত মনে মনে থাকিলা যে তোমালোকে নতুন এপইণ্টমেণ্ট দিছা আৰু মই গম নাপাওঁ ইয়াকো সুধিলোঁ কিন্তু সি ফোনটো কাটি দিলে সেয়া চোৱাচোন মই অথনিৰে পৰা ভাবি আছোঁ তোমাক কি কথা ক'ম বুলি পাহৰিছোঁ একচুৱেলি তোমাক লাহৰি ফুকনৰ কথাটো ক'ম বুলিয়ে ভাবি আছিলোঁ ময়ে তাক এপইণ্ট কৰিছোঁ তেওঁ খুব চিনচিয়াৰ মানুহ মানে বহুত এক্সপিৰিয়েঞ্চ আছে মনৰ কথাবোৰৰ বাবে তুমি ডিষ্টাৰ্ব হৈ আছিলা যে চ' সেইটো কাৰণে তোমাক কোৱা নাছিলোঁ প্লিজ বেয়া নাপাবা কিছুমান সিদ্ধান্ত লওঁতে বৰ কষ্ট হয় কিন্তু কি জান ভণ্টি এতিয়া এই কষ্ট সহ্য কৰিব পাৰিলে তই আৰু মনে ভৱিষ্যতে পাব পৰা বহুত কষ্টৰ পৰা ৰেহাই পাবি তোক মই বুজি পাওঁ ভণ্টি তই সৰুৰে পৰা নিজৰ কাৰণে একোৱেই বিচৰা নাই মোৰ আজিও মনত আছে সৰুতে যে আমি দেউতাৰ লগত বজাৰলৈ গৈছিলোঁ দেউতাই যেতিয়া তোক ভালৰো ভাল কাপোৰ এযোৰ দিয়াৰ কথা কৈছিল তেতিয়া তই কি কৈছিলি জান কৈছিলি মোক নালাগে দাদাক দিয়া কিন্তু ভণ্টি জীৱনটো দান দিয়া বস্তু নহয় দাদা মই জানো তই কি কবি লাহে লাহে সকলো ঠিক হৈ যাব কিন্তু মই ভালদৰে বুজি উঠিছোঁ লাহে লাহে চব বেছিহে বেয়া হৈছে চা ভণ্টি গতিকে মই এটা সিদ্ধান্ত লৈছোঁ সিদ্ধান্ত তই আৰু মন কালিলৈ কলিকতালৈ মোৰ লগত যাব লাগিব কি তই আৰু জোঁৱাই একেলগে থাকিব নোৱাৰ তহঁতৰ ডিভোৰ্চৰ ব্যৱস্থা মই কৰিম মা মামা ধনিকাই শকুনি মামাৰ মাজত একো পাৰ্থক্যই বিচাৰি নোপোৱা কিন্তু ভাগিন কেতিয়াবা সময় পালে এই শকুনি মামাৰ ভিতৰখনো খুচৰি চাবা মই আচলতে ধনীক লগ কৰিবলৈ আহিছো ধনীকাই ধনীকাইচোন আবেলি ওলাই গ'ল কি অঁ আপুনি বৰ্তাক বিচাৰি আহিছে মানে বৰ্তা এতিয়ালৈকে আপোনালোকৰ ঘৰ গৈ পোৱাই নাই নাৰ্ছিং হোমলৈ বোলা তাত সকলো কথা কওঁ দেৰি হৈছে বোলা বোলা মানে তাই এনেকৈ যাব নোৱাৰিব নহয় তাই মোৰ লগত যাব আপোনালোকে চাগে পাহৰিছে বিশ বছৰ আগতে আপোনালোকে মোৰ মাৰ হত্যা কৰিছে মন